পুনৰস্বাগতম বাতৰি মাজলৈ। সিকিমত সন্ধানহীন অসমৰ জোৱানৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে এই মুহূৰ্তৰ খবৰ। বাক্সাৰ আনন্দ বজাৰৰ মিতু কলিতাৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। আলিপুৰ দুৱাৰত কৰ্মৰত আছিল মিতু কলিতা। বিভাগীয় নিৰ্দেশ অনুসৰি ছিকিমলৈ গৈছিল মিতু। পৰিয়ালৰ সৈতে যোগাযোগ বিচ্ছিন্ন হৈ আছিল মিতুৰ। আজি বিয়লি বাক্সা পাবহি মিতুৰ মৃতদেহ। ছিকিমৰ জলপ্ৰলয়ত ইতিমধ্যে বহুলোকে প্ৰাণ হেৰুৱাইছে আৰু বহুলোক সন্ধানহীন অৱস্থাত আছে। তাৰ মাজতে অসমৰ এজন জোৱানৰ মৃতদেহ উদ্ধাৰ কৰাৰ এক দুৰ্ভাগ্যজনক খবৰ সন্মুখলৈ আহিছে। বাক্সাৰ আনন্দ বজাৰৰ মিতু কলিতাৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে ছিকিমৰ জলপ্ৰলয়ৰ মাজত। আলিপুৰ দুৱাৰত কৰ্মৰত আছিল মিতু কলিতা নামৰ এই জোৱানজন। বিভাগীয় নিৰ্দেশ অনুসৰি তেওঁ ছিকিমলৈ গৈছিল আৰু সেই সময়তেই এই দুৰ্যোগৰ বলি হ'ল আৰু তাত মৃত্যুবৰণ কৰিলে। পৰিয়ালৰ সৈতে যোগাযোগ বিচ্ছিন্ন হৈ আছিল মিতুৰ আৰু বিচাৰ খোচাৰ কৰিছিল। পৰিয়ালৰ লোকে অনুৰোধ কৰিছিল সংশ্লিষ্ট কৰ্তৃপক্ষক যাতে তেওঁলোকৰ সদস্যজনক বিচাৰি উলিওৱা হওক। অৱশেষত তেওঁৰ নিথৰ দেহে বিচাৰি উলিয়াবলৈ সক্ষম হ'ল। এই প্ৰাকৃতিক যি বিপদ আহিল সেই প্ৰাকৃতিক বিপদত এই মিতু কলিতাই প্ৰাণ হেৰুৱালে। আজি বিয়লি বাক্সা পাবহি মিতুৰ মৃতদেহ। ইজৰাইলৰ প্ৰত্যাক্ৰমণ হামাছক, গাজাৰ পেলেষ্টাইনী আৱাসত ইজৰাইলৰ আক্ৰমণ। আজি পুৱা আক্ৰমণত 232 জনকৈ পেলেষ্টাইনী হৈছে নিহত। ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰী ইয়াইভ গেলেণ্টৰ হামাছক সকিয়নি, হামাছে ডাঙৰ ভুল কৰিলে, ইয়াৰ পৰিণাম ভোগ কৰিব লাগিব। গাজাৰ সকলো প্ৰান্ততে ইজৰাইলে সেনাৰ ইতিমধ্যে তালাচী চলাইছে। ইজৰাইল আক্ৰমণ সন্দৰ্ভত হামাছৰ কামাণ্ডাৰ, ইজৰাইলে নাৰীৰ ওপৰত কৰা আক্ৰমণৰ প্ৰতিশোধ এয়া। এনেধৰণে এতিয়া সাৱধানবাণী শুনোৱা হৈছে আৰু এই আক্ৰমণৰ প্ৰতিশোধ অতি শীঘ্ৰে লোৱা হ'ব। ইতিমধ্যেই আজি পুৱাৰ ভাগত পেলেষ্টাইনী নিহত হৈছে 232 জন। হামাছক সকিয়নি ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে যে হামাছে ইয়াৰ এক ডাঙৰ ভুল কৰিছে আৰু ইয়াৰ পৰিণাম সোনকালে ভোগ কৰিব লাগিব হামাছে। প্ৰচণ্ড বোমা বৰ্ষণ আৰু গুলী বাৰুদৰ শব্দ শুনিবলৈ পোৱা গৈছে। ভয়ংকৰ ৰূপ লৈছে মুঠতে এতিয়া ইজৰাইল আৰু হামাছৰ সংঘৰ্ষ। শনিবাৰে হঠাতে পেলেষ্টাইনৰ সন্ত্ৰাসবাদী সংগঠন হামাছে ইজৰাইলত প্ৰৱেশ কৰি হাজাৰ হাজাৰ ৰকেট আৰু গুলীবৰ্ষণেৰে আক্ৰমণ চলায়। প্ৰায় 15 ঘণ্টা ধৰি চলোৱা আক্ৰমণত 500তকৈ অধিক ইজৰাইলৰ নাগৰিকক হত্যা কৰে হামাছে। আনহাতে সহস্ৰজন আহত হয় হামাছৰ এই আক্ৰমণত। ইজৰাইলৰ ৰাজধানী তেল আভিভ আৰু জেৰুজালেমক লক্ষ্য কৰি আক্ৰমণ কৰে হামাছ বাহিনীয়ে। অস্ত্ৰধাৰী হামাছৰ সন্ত্ৰাসবাদীয়ে ইজৰাইলৰ চহৰসমূহত প্ৰৱেশ কৰি ঘৰে ঘৰে গৈ নিৰীহ ইজৰাইলীক হত্যা কৰে, যাৰ বাবে আতংকিত হৈ পৰে সকলো। চাৰিওফালে বিস্ফোৰণ আৰু গুলী বাৰুদৰ শব্দ শুনিবলৈ পোৱা গৈছে, এক হাহাকাৰ অৱস্থা। ইতিমধ্যে এই সমগ্ৰ ঘটনাৰ পাছত ইজৰাইলৰ তৰফৰ পৰা কোৱা হৈছে যে ইয়াৰ উচিত প্ৰত্যুত্তৰ আমি দিছোঁ আৰু উচিত প্ৰত্যুত্তৰ দিয়াৰ প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈ গৈছে। সমান্তৰালভাৱে ইজৰাইলৰ প্ৰধানমন্ত্ৰীয়ে হুংকাৰ প্ৰদান কৰিছে আৰু ইজৰাইলত নিহতৰ সংখ্যা এতিয়া 500লৈ বৃদ্ধি পাইছে। হামাছৰ আক্ৰমণত অৱৰ্ণনীয় পৰিস্থিতিৰ সূচনা হৈছে ইজৰাইলত। হামাছৰ আক্ৰমণৰ পিছতে ইজৰাইলৰ প্ৰধানমন্ত্ৰী হুংকাৰ যে ইজৰাইলৰ প্ৰধানমন্ত্ৰীয়ে জনাইছে বেঞ্জামিন নেতানিয়াহুৰ এই হুংকাৰ হামাছক ধূলিৰ সৈতে মিলাই দিয়া হ'ব। হামাছ এই উগ্ৰবাদী সংগঠনটো মিলাই দিয়া হ'ব ধূলিৰ সৈতে। ইজৰাইলৰ সেনাই প্ৰতিটো অঞ্চলতে এতিয়া চলাই গৈছে তালাচী, ঘৰে ঘৰে সোমাই তালাচী ইজৰাইলী সেনাৰ। হামাছক ধ্বংস কৰিবলৈ পূৰ্ণ শক্তি প্ৰয়োগ কৰা হ'ব। হামাছে আশ্ৰয় লোৱা সম্পূৰ্ণ চহৰখনেই ধ্বংস কৰি দিয়া হ'ব। সেইবাবে গাজাৰ পৰা সকলোকে আঁতৰি যোৱাৰ নিৰ্দেশনা দিয়া হৈছে। গাজা যিখন চহৰত বৰ্তমান হামাছ লুকাই তাৰ পৰাই সন্ত্ৰাসবাদীয়ে কাৰ্যকলাপ চলাই যোৱা বুলি সন্দেহ কৰা হৈছে। গতিকে এই গাজা চহৰখন সম্পূৰ্ণৰূপে ধ্বংস কৰি দিয়া হ'ব আৰু তাৰ পৰা সকলো নাগৰিককে ওলাই আহিবলৈ আহ্বান জনাইছে। হামাছৰ ইজৰাইল আক্ৰমণৰ মাজতে আক্ৰমণৰ এটা ভিডিঅ'ই সকলোকে হতচকিত কৰিছে। হামাছ উগ্ৰপন্থীয়ে উলংগ কৰি এখন বাহনত উঠাই ঘূৰাই ফুৰাইছিল এগৰাকী যুৱতী। প্ৰথম অৱস্থাত যুৱতীগৰাকীক ইজৰাইলৰ সেনাৰ লোক বুলি ভবা হৈছিল। প্ৰকৃততে যুৱতীগৰাকী ইজৰাইলৰ সেনা নাছিল, ইজৰাইলৰ নাগৰিকো নাছিল। এই যুৱতীগৰাকী আছিল এগৰাকী জাৰ্মান পৰ্যটক, জাৰ্মান নাগৰিক 30 বছৰীয়া ছানি লাওক। ইজৰাইলত আয়োজিত এটা সংগীতানুষ্ঠানত ভাগ ল'বলৈ তেওঁ উপস্থিত হৈছিল। শান্তিৰ বাবে গাজাৰ সীমান্তত আয়োজিত এই সংগীতানুষ্ঠানত ভাগ ল'বলৈ গৈ মৃত্যুমুখত পৰিছে এই জাৰ্মান যুৱতীগৰাকী। কেৱল সেয়াই নহয়, মৃত্যুৰ পিছতো সন্ত্ৰাসবাদী সংগঠন হামাছে এইগৰাকী যুৱতীক উলংগ কৰি ইজৰাইলৰ পথত ঘূৰাই ফুৰাৰ দৃশ্য দেখিবলৈ পোৱা গ'ল সেই ভিডিঅ'ত। ইফালে ইজৰাইলত সন্ধানহীন হৈছে বলিউডৰ অভিনেত্ৰী। সন্ধানহীন হৈ আছে অভিনেত্ৰী নুছৰত ভাৰুচা। হামাছৰ আক্ৰমণৰ পিছতে এতিয়া সন্ধানহীন হৈ পৰিছে ভাৰুচা।
নুসরতর ঘনিষ্ঠ লোকে প্রকাশ করেছে তথ্য আক্রমণের সময়সোয়াত ইসরায়েলতে আছিল অভিনেত্রীগী এতালেকে কোনো ধরনের সন্ধান পো হওয়া নাই নুসরতর নুসরত যখন হোটেলত বাহর পাতি আছিল সেই হোটেলখনের সঙ্গে যোগাযোগ বিচ্ছিন্ন হয়ে পড়ছে বর্তমান নুসরতর টিমর যীমর সঙ্গে গেছিল একেলি নামক দেশের যখন সিনেমা আছে সেই একেলিখনের তাত ইসরায়েলত যেটা ফিল্ম ফেস্টিভেলত অংশগ্রহণ করবলে গেছিল টিমর সঙ্গে আর বর্তমান সন্ধানহীন হয়ে আছে নুসরত বারুসা হামাসর আক্রমণের পিছতে এটা বারুসার সঙ্গে সংযোগ বিচ্ছিন্ন হয়ে পড়েছে শঙ্কিত হয়ে পড়েছে নুসরতর ঘনিষ্ঠ সকল আক্রমণের সময়সোয়াত ইসরায়েলতে আছে নুসরত বারুসা এতালেক কোনো ধরনের কুংকুত্র লাভ করা হওয়া নাই নুসরত আর এটা সিকিমের উভতি আহিল শতাধিক ছাত্র ছাত্রী ডাওয়ার বিস্ফোরণের পিছতে আবদ্ধ হয়ে থাকা ছাত্র ছাত্রী সকল আজি ঘুরাই অনা হয় বাট পথ বন্ধ হয়ে থাকার ঘর আর হোস্টেলতে আবদ্ধ হয়ে আছে শিক্ষার্থী সকল দুর্গম অঞ্চলের উদ্ধার করে প্রায় 140 জনক ছাত্র ছাত্রী উভতাই অনার ব্যবস্থা করলে সরকারে শিক্ষার্থী তথা লোক সকলের উদ্ধার গ্যাংটকত উপস্থিত হয়েছিল শীর্ষ আই এস বিষয়া গুয়াহী পৌর নিগমের আয়ুক্ত মেঘনিধি দাহাল আবদ্ধ হয়ে থাকা শিক্ষার্থী তথা লোক তথ্য সংগ্রহ করে আজি ঘুরাই অনার ব্যবস্থা করে শীর্ষ বিষয়াগুলি বর্তমান আমি সিকিম বিশ্ববিদ্যালয়ের ছাত্র ছাত্রী সকল অভিমুখে গিয়ে আছো আর ইয়ার মানে কব বিচার যে সরকারে এই পদক্ষেপটি লোবে অশেষ ধন্যবাদ আর কারণ আমার মাজ কিছু ছাত্র ছাত্রী আছে যখন ঘরলে যাব বিচার যদিও আর্থিক অবস্থা ভাল নোহার যাব পড়া না কারণ আনহাতে সিকিমের গ্যাংটকত সন্ধানহীন হয়ে আছে এতিয়াও এজন যুবক গুয়াহাটী মহানগরীর এজন যুবক এতিয়াও সন্ধানহীন অবস্থা 3 অক্টোবরের নিখোঁজ হয়ে আছে হীরেন দেউরী নিখোঁজ হীরেনের ঘর নুনমাটির শঙ্করনগর নিখোঁজ হীরেন রেল বিভাগের লোক পাইলট রেল বিভাগের প্রশিক্ষণের গ্যাংটকলে গেছিল হীরেন 30 সেপ্টেম্বর জলপাইগুড়ির গেছিল হীরেন হীরেনের গেছিল আন 8 জন যুবক হোটেল ইউকিম রেসিডেন্সিত আছিল হীরেন দেউরী কিন্তু হোটেলের লাচুং নামের ঠাইলৈ ফুৰিবলৈ গৈছিল হীরেনের সেই সময় লাচুংলৈ গৈছিল বিহারের এস আলম নামের এজন যুবক 3 অক্টোবরের নিশা শেষ ঘরলৈ পরিয়ালের সঙ্গে ফোনত কথাও পাতিছিল হীরেনে কিন্তু তারপর যেটা সিকিমত জলপ্রলয়ের সৃষ্টি হল তেতিয়ারেপরাই কোনো সন্ধান নাই এই অঞ্চলটো যে অঞ্চলত ফুৰিবলৈ গৈছিল সেই অঞ্চলটোর নাম হচ্ছে লাচুং আর সেই লাচুং অঞ্চলটোর সঙ্গে এক প্রকার সংযোগ বিচ্ছিন্ন হয়ে পড়েছে পথ যোগাযোগ ব্যাহত হয়ে পড়েছে হীরেন কোত আছে এতিয়াও কোনো ধরনের তথ্য পাবলৈ নাই লাচুং নামৰ ঠাইখিনিত মানে যিখিনি টুৰিষ্ট আছে আবদ্ধ হৈ আছে সেইখিনি চেফ আছে বুলি তেওঁলোকে কৈছে কিন্তু সেইটো কিমান দূৰ হয়তো আমি যোগাযোগ নোপোৱালৈকে বৰ উদ্বিগ্নত আছোঁ বৰ চিন্তাত আছোঁ আমি ফোনত নোপোৱালৈকে আমি সঠিক বুলি ফোনটো ক'ম এতিয়া তেনেধৰণৰ আমাৰ অৱস্থাত আছে ফুৰিবলৈ গৈছিলে মই অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱক আহ্বান জনাইছোঁ অনুৰোধ জনাইছোঁ আমার লড়া বর্তমান কত আছে কিনিকে আছে আর যদি সুস্থ হয়ে আছে সুশরীরে ব্যবস্থা করে ঘুরাই নিবর আমি অনুরোধ জানাইছো খবর যাব দুপুর সংবাদের সময় হলে বিরতি ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল আপনি চাই আছে দুপুরের সংবাদ আফগানিস্তানত ভয়ঙ্কর ভূমিকম্পত 200 সহস্রাধিক লোকের মৃত্যুর খবর আহিছে আহত হয়েছে আন কেবা সহস্রাধিক লোক আফগানিস্তানের হেরাতত এই ভয়ঙ্কর ভূমিকম্প হয়
15খন গাঁও সম্পূৰ্ণৰূপে ধ্বংসস্তূপত পৰিণত হৈছে জিন্দাজান জিলাৰ 7.7 কিলোমিটাৰ ভূগৰ্ভত ভূমিকম্পৰ অভিকেন্দ্ৰ ফাৰাহ আৰু বাঘিজ প্ৰদেশতো ব্যাপক ক্ষতি হৈছে এই ভূমিকম্পৰ ফলত ৰিখটাৰ স্কেলত এই ভূমিকম্পৰ প্ৰাবল্য আছিল 6.3 আফগানিস্তানত আজি পুৱাৰ ভাগতে আহিলে এই ভূমিকম্প আৰু ৰাষ্ট্ৰসংঘৰ তৰফৰ পৰা এইখিনি তথ্য সদৰি কৰা হৈছে যিহেতু আফগানিস্তানক এতিয়া তালিবানে শাসন কৰি আছে সেয়েহে বিশদ বিৱৰণী জানিব পৰা হোৱা নাই কিন্তু ৰাষ্ট্ৰসংঘৰ তৰফৰ পৰা যিখিনি তথ্য সংগ্ৰহ কৰা হৈছে সেই তথ্যখিনি আমি লাভ কৰিছোঁ এই মুহূৰ্তলৈকে 2,000+ লোকৰ মৃত্যুৰ খবৰ আহিছে আফগানিস্তানত ভয়ংকৰ ভূমিকম্প আহত হৈছে আন কেইবাসহস্ৰাধিক লোক আফগানিস্তানৰ হেৰাতত এই ভয়ংকৰ ভূমিকম্প সংঘটিত হয় 15খন গাঁও সম্পূৰ্ণৰূপে ধ্বংসস্তূপত পৰিণত হয় জিন্দাজান জিলাৰ 7.7 কিলোমিটাৰ ভূগৰ্ভত ভূমিকম্পৰ অভিকেন্দ্ৰ বুলি কোৱা হৈছে ফাৰাহ আৰু বাঘিজ প্ৰদেশতো ব্যাপক ক্ষতি হৈছে ৰিখটাৰ স্কেলত এই ভূমিকম্পৰ প্ৰাবল্য আছিল 6.3 যোৰহাট জিলা পৰিবহণ বিভাগে এখন বিশেষ ট্ৰাকৰ পৰা সংগ্ৰহ কৰা কৰৰ পৰিমাণে এতিয়া অভিলেখ সৃষ্টি কৰিছে দীৰ্ঘদিন ধৰি কৌশলৰে কৰ ফাঁকি দি আহিছিল এই ট্ৰাকখনে AS03BC2298 নম্বৰৰ ONGCৰ কামত ব্যৱহাৰ কৰা মেন VSP ইনষ্ট্ৰুমেণ্ট ভেন চমুকৈ মান ট্ৰাক ৰূপে পৰিচিত এখন গাড়ী এই গাড়ীখনৰ পৰা যোৰহাটৰ জিলা পৰিবহণ বিষয়াগৰাকীৰ বিশেষ অভিযানত মুঠ 63,04,98 টকা সংগ্ৰহ কৰা হৈছে এখন ট্ৰাক এই ট্ৰাকৰ পৰা সংগ্ৰহ কৰা এই বৃহৎ কৰৰ পৰিমাণে হয়তো অসমৰ ভিতৰতে এয়া সৰ্বাধিক হ'ব দৰাচলতে এইখন ইনষ্ট্ৰুমেণ্ট ভেন 2015 চনতে কৌশলৰে শ্ৰেণী সলনি কৰি সামগ্ৰী কঢ়িওৱা ট্ৰাক বুলি পঞ্জীয়ন কৰি 78,671 টকা কৰ পৰিশোধ কৰিছিল তাৰ পিছতো এই গাড়ীখনে 2023 বৰ্ষলৈকে মালবাহী ট্ৰাক হিচাপে মুঠ 2,03,479 টকা কৰ পৰিশোধ কৰিছে কিন্তু বিশেষ সূত্ৰৰ পম খেদি যোৰহাটৰ জিলা পৰিবহণ বিষয়াগৰাকীয়ে চলোৱা অভিযানত এই জালিয়াতিৰ কথা আহিছে পোহৰলৈ ONGCয়ে ইউজ কৰি আছিলে এখন গাড়ী AS03BC2298 এখন হ'ল মান ট্ৰাক VSP ইনষ্ট্ৰুমেণ্ট ভেন একচুৱেলি কিন্তু আমাৰ ইয়াত 14 চনত ৰেজিষ্ট্ৰেশ্যন কৰিছে এজ এ ট্ৰাক ট্ৰাক হিচাপে তেওঁলোকৰ টেক্স খুব কম হয় 14 চনৰ পৰা এতিয়ালৈকে তেওঁলোকৰ টেক্স হৈছে 2,03,479 টকা কিন্তু তেওঁলোকে যিটো সেইটো ইউনিট আমি চালোঁ নিজে ইনস্পেকশ্যন কৰিছোঁ আমি 2-3বাৰ গৈছোঁ তেওঁলোকক চালোঁ তেওঁলোকৰ সেই গাড়ীখনৰ একচুৱেল তেওঁলোকৰ যিটো ইউনিটটোৰ তেওঁলোকৰ যিটো কষ্ট হয় 3,52,92,270 টকা আৰু সেইমতে তেওঁলোকে টেক্স দিব লাগে আমাক 63,04,698 তেওঁলোকে 2,00,000 টকা টেক্স দিয়া আছে তো সেইটো মাইনাছ কৰি আমি 61,00,000 আমি টেক্স লৈছোঁ তেওঁলোকে জমা কৰিলে অভিলেখ সংখ্যক বুলি ক'ব পাৰি এইটো আৰু এখন ট্ৰাকৰ পৰা এটা ইউনিটৰ পৰা বোলে এইটো বেলেঞ্চ মানে এৰিয়াৰ টেক্স এইটো হয় ফাইন হৈছে তাৰ ইনক্লুডিং ফাইনো আছে তাতে তেওঁলোকে ফাইনো ভৰিব লাগিব মই মোৰ চাকৰিলৈ আটাইতকৈ হায়েষ্ট দীঘলী পুখুৰীৰ পাৰৰ পৰা থলুৱা কুচিত খাওগলিত অগ্নিকাণ্ডৰ পাছতেই খাওগলি বন্ধ গুৱাহাটী পৌৰ নিগমৰ জি এম চিৰ কঠোৰ নিৰ্দেশনাৰ পিছতে এতিয়া হাহাকাৰ লাগিছে খাওগলিৰ থলুৱা ব্যৱসায়ীসকলৰ মাজত খাওগলি বন্ধৰ পাছতেই স্থায়ী ঠিকনা বিচাৰি চৰকাৰক অনুৰোধ ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ খাওগলিত দোকান দি নিতৌ এক সুন্দৰ উপাৰ্জন কৰাৰ লগতে পৰিয়াল পোহপাল দি অহা লোকসকলৰ এতিয়া মূৰত ফৰক ভাগি পৰিছে আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যৰ এক প্ৰতিবেদন আছে আগবঢ়াইছোঁ সৰু সৰু ব্যৱসায়েৰে আৰম্ভ হৈছিলে এটা ডাঙৰ সপোন ৰচাৰ আৰু সেই সপোনসমূহ যেন এতিয়া চুৰমাৰ হোৱাৰ পথত হয় দীঘলী পুখুৰীৰ পাৰত ব্যৱসায় আৰম্ভ কৰা সেইসকল লোকৰ কথা ক'ব লৈছিলোঁ কিছুদিন পূৰ্বৰে পৰা আৰম্ভ হৈছিলে এই ব্যৱসায় আৰু প্ৰশাসনৰ অনুমতি সাপেক্ষে আৰম্ভ হৈছিলে সেই ব্যৱসায়ৰ কিন্তু দেখিব পোৱা গৈছে এতিয়া এটা সৰু অঘটনৰ পিছতেই সেই দীঘলী পুখুৰীৰ সেই ব্যৱসায়ীসকলৰ ভৱিষ্যত জীৱনলৈ আহি পৰিছে অনিশ্চয়তা কিয়নো কিদৰে আগবাঢ়িব এই ব্যৱসায় সেই ব্যৱসায়ীসকলৰ বিকল্প স্থান কি দিয়া হ'ব সেয়াৰ কোনো নাই কোনো প্ৰশাসনৰ হাতত উত্তৰ আৰু সেইসকল ক্ষুদ্ৰ ব্যৱসায়ীৰ ভিতৰত মোৰ হাতে মানস আৰু মনীষা উপস্থিত আছে দুজনৰ পৰা প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিছোঁ কাৰণ প্ৰশাসনৰ এই ধৰণৰ সিদ্ধান্তই এওঁলোকক বিশেষকৈ আতংকিত কৰি তুলিছে কাৰণ
যা আসলে এপয়সা দুপয়সাকে তেখেতসকলে সংগ্রহ করেছিল সেই পয়সার পরিয়ালটো আরম্ভ হয়েছিল, কিন্তু দেখব পাওয়া গেছে সেই সকলের মাজত এটা হঠাৎ আহি পড়ছে এই ধরনের বিপদ। কি কোয়া এই গোটেই প্রশাসনের দিকটুক লো? হয়, হঠাৎ তেনেকে আমাক উঠাই দিয়ার কারণে বহুত প্রবলেম হয়েছে। এটা আমি দোকান খুলিব পৰা নাই, আমাৰ লগতে বহুতকেইটা পৰিয়াল তাত জড়িত হৈ আছে, 70-80টামান পৰিয়াল তাত আছে। তো সকলোৰে বহুত বেছি প্ৰব্লেম হৈছে, কাৰণ সকলোৱে দোকানখন সেইখন দোকানৰ পৰাই চলি আছে, সৰু সৰুভাৱে সপোনলৈ চলি আছে ডাঙৰ সপোনলৈকে। তো তেওঁলোকৰ কাৰণে বহুত বেছি প্ৰব্লেম হৈছে, আমাৰ কাৰণে বহুত বেছি প্ৰব্লেম হৈছে। আমাক যাতে বেলেগ ইয়াত নিদিলেও বেলেগ ক'ৰবাত জেগা এটা চাই দিয়ে চৰকাৰে, সেইখিনিয়ে ৰিকুৱেষ্ট আৰু চৰকাৰলৈকে। আমি যেখানে দেখিছো যে এইখিনি কথা হয়তো পূর্বে আসলে প্রশাসনে পূর্বানুমান করব লাগিছিল যে এনেকুৱা ধরনের ঘটনা হওয়ার একটা সম্ভাবনা নুই করব নয়, তার কারণে যেখানে সাবধানতা লব লাগে সেইখিনি ব্যবস্থা থাকিব লাগিছিল, হেয়া কিন্তু করা হওয়া নাছিল। হয়, আমি যিমানখিনি পাৰো সিমানখিনি সাবধান হয়ে চলিছো, কিন্তু দুর্ঘটনা হয়ে যায় কেতিয়াবা, হঠাৎ দুর্ঘটনা এটা হল তাত যাতে আমাক জজ নকরে আর মানে সৰু দুর্ঘটনাটোক লৈ মানে জজ করে আমাক তারপর উঠাই নিদিয়ে যাতে মানে। কিন্তু সেই দুর্ঘটনাটোর বিপরীতে যদি চাওয়া হয় সেই সকল লোক যিসকলে এটা ডাঙর সপোন লৈ তেখেতসকলে কর্মজীবন আরম্ভ করেছিল, আমি যদি তোমালোকৰ কথাই চাবলৈ যাও তেতিয়াহলে সেই সৰু ব্যবসায় প্রতিষ্ঠানের এটা ভবিষ্যৎ এটা পরিকল্পনা রয়েছে আরম্ভ হয়েছিল সপোন, কিন্তু সেই সপোনটো এতিয়া চুরমার হওয়ার দিকে আগবাড়িছে, কিন্তু কেতিয়াও সপোন চুরমার নহয়, ইয়ার বিকল্পরূপে নিশ্চয় রাস্তা থাকিব। হয়, কেতিয়াও নহয় তেনেকে চুরমার, কারণ যদিও সরকারে আমার এখানে সুবিধা করে দিয়ে তেনহলে আমি বহুত বেশি সুখী হম, নহলে কিবা বেলেগ রাস্তাটো উলিয়াব লাগিব। কি ভাবিছা এতিয়া যেহেতুকে এই মুহূর্তে আসলে এদিন বা দুদিনত আসলে এটা ভবা বিষয় নহয়, যে ধরনের আসলে কর্মসংস্থাপনটো আরম্ভ করার সময়ত বহুখিনি পরিকল্পনা আগত লৈ আগবঢ়া হয়, ঠিক তেনেধরনের এদিন দুদিনত এই সিদ্ধান্ত লব নোৱাৰে, তথাপি কি কব পাৰে প্রশাসনলে আহ্বান কি ধরনের থাকিব এতিয়া? হয়, প্রশাসনলে এটাই আহ্বান থাকিব যাতে মানে নতুন নতুন ইমান সৰু সৰু ল'ৰা ওলাই আহিছে তাতে, এতিয়া নতুন প্ৰজন্ম ওলাই আহিছে আৰু সব সকলো তাতে নিবনুৱা, তো যিহেতু তেওঁলোকক চৰকাৰে চাওক আৰু প্ৰশাসনো মানে উৎসাহে দিয়ক যাতে নেক্সট টাইম তেনেকৈ ভুল যাতে নহয়, শুধৰাই দিয়ক, ভুল যদি কিবাটো আছেও আমাৰ যদি তাতে কিবা মানে অলপ হেৰিও হৈছে তো সেইখিনি আমাক শুধৰাই যাতে আৰু যাতে আগবাঢ়ি যাবলৈ উৎসাহে দিয়ক, সেইটোকে বিচাৰে। তোমালোকৰ যেতিয়া কৰ্ম আৰম্ভ হৈছিল তেতিয়াও আমি সামাজিক মাধ্যমতেই হওক বা সংবাদ মাধ্যমত আমি যিখিনি বাতৰি পৰিৱেশন কৰিছিলোঁ তোমালোকক লৈ নতুন আৰু একাংশই উঠি অহাৰ কাৰণে এটা বাট দেখিছিলে যে তেওঁলোকে যদি পাৰে কিবা এটা কাম কৰিব আমি কিয় নোৱাৰিম, সেই দিশেৰে আগবাঢ়িছিলে, সেই যিটো আশা তোমালোকক দেখি যিটো আশাৰ ৰেঙনি এটা আজিৰ এই কৰ্মসংস্থাপনহীনতাৰ এই সময়ছোৱাত যাতে কৰ্মমুখী হোৱাৰ যিটো প্ৰেৰণা সেই প্ৰেৰণা লাভ কৰিব সক্ষম হৈছিল তোমালোকৰ পৰা? হয় হয়, সেইটোৱে, সেই সপোনটো যদি ভাঙি দিয়ে তেওঁলোকে, তেওঁলোকৰ যদি ওলাই আহিছে এতিয়া বৰ্তমান ওলাই আহিবৰ কাৰণে যদি কোনোবা ভাবিও আছে, কাৰণ চাকৰিৰ পিছততো চবেই মানে চাকৰিটো নাপাব দিয়কচোন চবে, তো সেইটো কাৰণে যিখিনি ওলাই আহিম বুলি ভাবিছে তেওঁলোকক উৎসাহে দিয়ক যাতে এনেকুৱাবিলাক কাহিনী মানে এনেকুৱা টাইপৰ দেখাই মেলি যাতে তেওঁলোকৰ মনবিলাক নাভাঙে, তো তেওঁলোকক উৎসাহ দি যাতে তেওঁলোকো ওলাই আহিব পাৰে। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথ এণ্ড ষ্টীল। মোৰ মৰমৰ মাকুটি।